নমস্কাৰ বন্ধুসকল, মই ঋতুপৰ্ণা জাতি আৰু আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ নেচাৰ অফ লজিক। ইয়াৰ আগতে মই ইন্ট্ৰডাকশ্যন টু লজিক নামৰ এটা ইউটিউব চেনেলত এটা ভিডিঅ' এৰিছোঁ। গতিকে আপোনালোকে যদি এতিয়ালৈকে নাই চোৱা তেনেহ'লে চাই ল'ব। যিহেতু নেচাৰ অফ লজিক জনাৰ আগতে ইন্ট্ৰডাকশ্যন টু লজিক এই কথাটো আমি জানিব লাগিব। এতিয়া আগবাঢ়ো আমাৰ ভিডিঅ'টোলৈ। তৰ্ক বিজ্ঞানৰ প্ৰকৃতিসমূহ আলোচনা কৰিবলৈ যাওঁতে আমি কিছুমান বিষয়ৰ ওপৰত আলোচনা কৰাটো নিতান্তই প্ৰয়োজনীয়। সেইকাৰণে মই কোনকেইটা বিষয়ত আলোচনা কৰিব লাগে সেইখিনি স্লাইডত লিখি দিছোঁ। প্ৰথমটো, লজিক ইজ কনচাৰ্নড উইথ মেডিয়েট নলেজ, নট উইথ ইমিডিয়েট নলেজ। Second, logic is concerned with both formal truth and material truth. Third, logic is both science and an art. Logic is a normative science, not a positive science. এতিয়া আপোনালোকৰ আগত যেহেতু এই চাৰিটা বিষয় আছে, এই চাৰিটা বিষয় সম্পৰ্কে আমি জনাটো বহুতেই জৰুৰী আৰু তৰ্ক বিজ্ঞানৰ প্ৰকৃতি আলোচনা কৰাত এই চাৰিটাই বিশেষভাৱে ভূমিকা আগবঢ়ায়। এতিয়া প্ৰথম টপিকটো কি আছিলে, অৰ্থাৎ প্ৰথম বিষয়টো কি আছিলে যে লজিক ইজ কনচাৰ্নড উইথ মেডিয়েট নলেজ, নট উইথ ইমিডিয়েট নলেজ। অৰ্থাৎ ইয়াত কি কৈছে যে নলেজ শব্দটো আহিছে। এই নলেজ মানে কি বা জ্ঞান মানেনো কি? জ্ঞানটো এনেকুৱা এটা বস্তু যিটো আমি বাহিৰৰ জগতখনৰ পৰা আমাৰ মনলৈ আহে। অৰ্থাৎ বাহিৰত যি জগত আছে সেই জগতৰ পৰা যিখিনি ঘটনা ঘটে, সেই জগতত যিখিনি ঘটনা ঘটে বা সেই জগতত যিখিনি বস্তু আছে তাৰ লগত আমাৰ মনৰ মাজত কি ধাৰণা উৎপন্ন হয় আৰু সেই ধাৰণাটোৰ লগত যেতিয়া আমাৰ ঘটনা আৰু ধাৰণাৰ এটা সামঞ্জস্য থাকে বা সাদৃশ্য থাকে, তেতিয়াই আমি তাক কি ক'ম? জ্ঞান ক'ম। কিন্তু সেই সামঞ্জস্যত বিশ্বাসটো জ্ঞানৰ ক্ষেত্ৰত থাকিবই লাগিব। গতিকে এই যিটো মই কথাটো ক'লোঁ যে নলেজ ইজ এ ছিষ্টেম অফ আইডিয়াজ কৰেছপণ্ডিং টু এ ছিষ্টেম অফ থিংছ একম্পেনিড বাই এ বিলিফ ইন ছাচ কৰেছপণ্ডেঞ্চ। এই সংজ্ঞাটোতে কি আছে যে জ্ঞানৰ তিনিটা উপাদান নিহিত হৈ আছে। অৰ্থাৎ জ্ঞানৰ এই তিনিটা উপাদানৰ পৰা কোনোবা এটা যদি নোহোৱা হৈ যায় তেন্তে ই জ্ঞান হ'ব নোৱাৰে। গতিকে আকৌ এবাৰ কৈছোঁ, এই তিনিটা উপাদান কি কি? যে কোনো বস্তু বা ঘটনা সম্পৰ্কে যেতিয়া আমাৰ মনত ধাৰণাৰ উৎপত্তি হয়। দ্বিতীয়টো উপাদান কি আছিলে? যে বহিৰ্জগতৰ সেই ধাৰণা, সেই ঘটনাটোৰ কোনো অস্তিত্ব থাকে আৰু সেই অস্তিত্ব থকা সেই ঘটনাটোৰ লগত যেতিয়া আমাৰ ধাৰণাৰ সামঞ্জস্য থাকে বা সাদৃশ্য থাকে আৰু সেই সাদৃশ্যত যেতিয়া বিশ্বাস থাকে তেতিয়াই কি হ'ব? জ্ঞান হ'ব। এতিয়া জ্ঞান মানে কি ইতিমধ্যে আমি গম পালোঁ। জ্ঞানৰ যিহেতু ভাগ আছে, সেই ভাগকেইটা দুটা ভাগ আছে। এটা হৈছে প্ৰত্যক্ষ জ্ঞান, যাক আমি ইংৰাজীত ইমিডিয়েট নলেজ বুলি কওঁ, আৰু এটা পৰোক্ষ জ্ঞান, যাক আমি মেডিয়েট নলেজ বুলি কওঁ। অৰ্থাৎ লজিকত কি কৈছে বা তৰ্ক বিজ্ঞানত কি কৈছে যে লজিক বা তৰ্ক বিজ্ঞান কাৰ লগত জড়িত? পৰোক্ষ জ্ঞানৰ লগত জড়িত। এই প্ৰত্যক্ষ জ্ঞানৰ লগত জড়িত নহয়। গতিকে সেই কথাটো আমি জনাৰ আগতে সেই জ্ঞান কি বা জ্ঞানৰ প্ৰকাৰবিলাকৰ অৰ্থটোনো কি সেইটো আমি জনাটো অত্যন্ত প্ৰয়োজনীয়। এতিয়া আহোঁ, প্ৰত্যক্ষ জ্ঞান মানেনো কি? যে অন্য কোনো জ্ঞানৰ যেতিয়া আমি সহায় নলওঁ, অৰ্থাৎ পোনপটীয়াকৈ যেতিয়া আমাৰ জ্ঞান আমি পাওঁ, সেইটো হৈছে আমাৰ প্ৰত্যক্ষ জ্ঞান। অৰ্থাৎ বাহ্য প্ৰত্যক্ষ বা অন্তঃপ্ৰত্যক্ষৰ জৰিয়তে আমি যিটো জ্ঞান লাভ কৰোঁ সেইটোৱে হৈছে প্ৰত্যক্ষ জ্ঞান। এতিয়া পৰোক্ষ জ্ঞান মানেনো কি? পৰোক্ষ জ্ঞান হৈছে যি অন্য কোনো মাধ্যমৰ পৰা পোৱা জ্ঞান। অৰ্থাৎ অনুমান, শব্দ এইবিলাকৰ জৰিয়তে আমি যি জ্ঞান লাভ কৰোঁ সেইটোৱে হৈছে পৰোক্ষ জ্ঞান। গতিকে
পৰোক্ষ জ্ঞানৰ বিশেষভাৱে গুৰুত্ব দিছে তৰ্ক বিজ্ঞানে। এতিয়া আমি মূল বিষয়লৈ আহোঁ। আচ্ছা, এতিয়া চাওক যে লজিক ইজ কনচাৰ্নড উইথ মেডিয়েট নলেজ নট এ ইমিডিয়েট নলেজ। অৰ্থাৎ লজিক ইজ কনচাৰ্নড অনলি উইথ মেডিয়েট নলেজ, নট লজিক ইজ primarily concerned with the problem of proof. We want to prove the truth of something in logic. Immediate knowledge does not require any proof. What is directly known by perception is certain by itself and is true in normal circumstances. অৰ্থাৎ তৰ্ক বিজ্ঞান যিহেতু জ্ঞানৰ বিষয়ৰ সত্যতা প্ৰমাণৰ লগত জড়িত। অৰ্থাৎ আমি যি জ্ঞান পাওঁ সেই জ্ঞানটোৰ সত্যাসত্য প্ৰমাণ থকাটো অত্যন্ত প্ৰয়োজনীয়। গতিকে ইয়াত কি আহিছে যে তৰ্ক বিজ্ঞানে যিহেতু ইমিডিয়েট নলেজৰ লগত জড়িত হৈ নাথাকে, ই মেডিয়েট নলেজৰ লগত জড়িত হৈ থাকে। এতিয়া মেডিয়েট নলেজ আৰু ইমিডিয়েট নলেজৰ মাজত কি এনে পাৰ্থক্য আছে যাৰ বাবে তৰ্ক বিজ্ঞানে কেৱল কাৰ লগত জড়িত আছে বুলি কৈছে? পৰোক্ষ জ্ঞানৰ লগত জড়িত আছে বুলি কৈছে। অৰ্থাৎ প্ৰত্যক্ষ জ্ঞানৰ ক্ষেত্ৰত যিহেতু ই পোনপটীয়াকৈ আমি পাওঁ, পোনপটীয়াকৈ অৰ্জন কৰা জ্ঞান হয়, গতিকে ইয়াত কোনো ধৰণৰ সত্যাসত্য প্ৰমাণ কৰাটো ইম্পৰ্টেণ্ট হৈ নাযায়। পৰোক্ষ জ্ঞানৰ ক্ষেত্ৰত কি আহে? পৰোক্ষ জ্ঞানে অনুমান, শব্দ এইবিলাকৰ জৰিয়তে জ্ঞান লাভ কৰে, য'ত তাৰমানে ভুল হোৱা বা কিবা খুঁত থাকি যোৱাৰ সম্ভাৱনা থাকে। গতিকে পৰোক্ষ জ্ঞানৰ ক্ষেত্ৰত সেই ভুল বা খুঁত যাতে নাথাকক তাৰ বাবে কি সত্যাসত্য প্ৰমাণ কৰাটো অত্যন্ত প্ৰয়োজনীয় হৈ পৰে। আৰু তৰ্ক বিজ্ঞানৰ যিহেতু মূল কামটোৱে হৈছে সত্যক জনা, সত্যক উপলব্ধি কৰা বা সেই সত্যাসত্যটোক প্ৰমাণ কৰা। গতিকে তৰ্ক বিজ্ঞানে পৰোক্ষ জ্ঞানৰ লগত জড়িত বুলি ইয়াত লিখা আছে। গতিকে আপোনালোকে নিশ্চয় গম পাইছে যে ই কেলে প্ৰত্যক্ষ জ্ঞানৰ লগত জড়িত নহয়, ই কিয় পৰোক্ষ জ্ঞানৰ লগতহে জড়িত। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। ইয়াৰ নেক্সট পাৰ্টসমূহ মই দি যাম, গতিকে আপোনালোকে এই চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে লাইক, কমেণ্টছ এণ্ড শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ। থেংক ইউ।